আৰু চকীবোৰৰ সৈতে নাছিলে বেছি ধুনীয়া দেখিব যেন লাগিছে আমাৰ ডেফিনেটলি বেছি হ'ব চাওঁ ছোৱালীবোৰ ছোৱালীৰ লগত পাত্তা নোপোৱা কাৰণ ঘৰতো চিঞৰা ন ছোৱালী আমাৰ ককা ডান্স চাওঁগে বন্ধুসকল আজি আমি যাম প্ৰগ্ৰেম চাবলৈ মানে কি প্ৰগ্ৰেম চাবলৈ যাম আৰু তাৰপৰা লগৰকেইটাৰ লগত যাম গোটেইকেইটাই তো এটা একদম ৰেডি হৈছে বাহিৰত একেবাৰে পেটুৱা একদম মোক দেখাবলৈ মন নকৰে দেখাই দিছোঁ এয়া আমাৰ এটা শ্ৰী বাই বাই দিবলৈ আহিছোঁ ভণ্টিহঁতে তো এতিয়া আমি তালৈ যাম বাটত কি কৰি যাওঁ চব দেখাই যাম আপোনালোকক তো এতিয়া অকণমান ৰখি দিয়ক ঘৰত বাই বাই চাই বাই কৰি পিনে গৈ আছোঁ আৰু মই কোৱালিটিটো চাই লৈছোঁ তো গাই যেতিয়া পাই গ'লো কিন্তু কেমেৰামেন কি এইবিলাক চৰি পাই গ'লো এতিয়া প্ৰগ্ৰেমৰ স্থলী এতিয়া আমি গীতাঞ্জলিক চাম মানে আমিহে চাম যে আপোনালোকক দেখাব নোৱাৰোঁ ইমান হাই কোৱালিটি কেমেৰা নহয় মোবাইলত আমাৰ ষ্টেজটো চাওক কেনেকুৱা লাগিছে বেছি দূৰ নহয় ফাটি মই নিজে ল'ব লাগিব তো এতিয়া কেনেকুৱা লাগিছে ভিডিঅ'টো ক'ব আমাৰ ককাই বেলেগ ডান্স দি আছে মানে ইয়াত দেই আপোনালোকে চাই থাকিব আমাৰ ককা ডান্স চাওঁগে ইয়াত আমাৰ ককাই বেয়া ডান্স দি আছে মানে ইয়াত দেই ককাই ভালকে চাই থাকিব বেক চাইডৰ পৰা আপোনালোকে চাই থাকক ভিডিঅ'টো বনি থাকক প্ৰগ্ৰেম কেনেকুৱা লাগে চাই থাকক আপোনালোকে ক'ব ধন্যবাদ আৰু বহুত মৰমৰ ভাত বাজ আছে চাগে গাঁও গীতি সহযোগ কৰিলে ভাল লাগিব আৰু চকীবোৰৰ সৈতে নাছিলে বেছি ধুনীয়া দেখিব যেন লাগিছে সকলোৱে থেংক ইউ বন্ধুসকল মানে ইমানেই দিনকাল বেয়া ন মানে ইবাৰ বাহিৰত চবে নাচিম বুলি ঘূৰি আহিব তাৰপৰা বৰষুণ দিব ইবাৰ হেৰি কৰিব বৰষুণ দিব চাওক বাহিৰত কেনেকুৱা বতৰ পুৰা বৰষুণ চব আকৌ গুচি গৈছে আকৌ বজাইছে মানে এবাৰ বৰষুণ দিব আকৌ বৰষুণ আহিব আকৌ বৰষুণ দিব মানে মানুহ পাগল হৈ গৈছে আকৌ চোন এনেকুৱা প্ৰগ্ৰেম কিন্তু মানুহখিনিয়ে ন মানে প্ৰগ্ৰেমটোৰ কাৰণে ভাল পাই আছিলে এই বতৰটোৱে ন বহুত বেয়া পাইছে মানে এই আজি ন চাউণ্ডটো ভাল লাগিছে কমচে কম এতিয়ালৈকে যিমান প্ৰগ্ৰেম চাইছোঁ তাৰ ভিতৰত এইটো চাউণ্ড বেষ্ট পাইছোঁ মানে বেষ্ট চেছ হওক যি হওক চব মজা মানে দেই যদি ৰক ভিতৰটো লাভি ন দেই তেনেকৈ নকবি আৰু সেইকাৰণে বাৰু এটা স্পনে আলে বাৰু নাচিব মন গৈছে কিন্তু এতিয়া বৰষুণত তিতিব মন নাই মানে গাড়ীত আকৌ মই দিয়া সিহঁতক নবহাওঁ মই ডাইৰেক্ট কৈ দিছোঁ সেইটো কাৰণে মানে এতিয়া গাড়ীৰ ভিতৰৰ পৰা প্ৰগ্ৰেম এনজয় কৰা আছে বাহিৰত তাক কেনেকুৱা বৰষুণ ধাৰাসাৰ বৰষুণ দিছে হ'ব কথার বটা ঘনাই বলিলে আমার গাঁৱৰ মন গাহাত আচ্ছা চিঞৰটো ল'ৰা বেছি নে ছোৱালী বেছি এটা শুনিছান একেলগে চিঞৰিলে কাণ ফাটি যাব মোৰ এবাৰকে শুনিম চাওঁ ল'ৰাবিলাকৰ মাত প্ৰথমতে শুনো যিমান মহিলাৰ মাত ডেফিনেটলি বেছি হ'ব চাওঁ ছোৱালীবোৰ ছোৱালীৰ লগত পাত্তা নোপোৱা কাৰণ ঘৰতো চিঞৰা ন ছোৱালীবিলাকে হয়নে মাহঁতে ভণ্টিহঁতে বাইদেউহঁতে চবে চিঞৰি থাকে যি নহওক কোনে গাব মোৰ সৈতে গাই চাওঁ ধুনীয়া ল'ৰাটো কিনো হ'ল ঐ পঢ়া ভাল ল'ৰাটো কিনো হ'ল চিন্তা কৰি উলট পালট গোটেই দেখোন গৰম গৰম কথাৰ বতাহ আমাৰ গাঁৱৰ বহুত ধন্যবাদ
সকলোকে গাঁও গীতি খৰচ কৰিলে ভাল লাগিব জানে এবাৰ গুণগুণাই দিলে ভাল পাম ঘনে ঘনে তোৰে নাম জানো তোকে ভালে পাম জানৈ কলো কলাৰে তোকে মই খপকৈ পিছলি সি বুলি নহয় ৰচকি
ধন্যবাদ আৰু ইমান ধুনীয়াকে গাইছে আছে কোনোৰে পা ওগুলো আছে কোনোৰে পা আচ্ছা মোৰ বাওঁফালে ভাব বেছি নে সোঁফালে এবাৰ শুনি চাম আকৌ ওগুলো আছে কোনোৰে পা ওগুলো আছে কোনোৰে পা ওগুলো আছে কোনোৰে পা এইফালে দেখোন সাংঘাতিক মাত আছে মানুহ এফালে বেছি কিন্তু মাক এফালে ডাঙৰ মাত ওলাইছে বাপৰে বাপ ধন্যবাদ এবাৰ সকলোৱে হয় বুলি ক'লে ভাল লাগিব ওগুলো আছে কোনোৰে পা সমনে আছে কোনোৰে পা ওগুলো আছে কোনোৰে পা ঐ আমাৰ ধুনীয়া ধুনীয়া ছোৱালী বোলো ঢকুৱা খানাৰে ছোৱালী এই মোৰ জান বিয়া নেপাতিবা প্ৰেমটো নকৰিবা এৰেঞ্জ মেৰেজো নকৰিবা বুজিছা নহয় চব দুষ্ট ছোৱালী আছে লখিমপুৰত হয়নে চব বোলো ধুনীয়া ধুনীয়া ছোৱালী এই মোৰ জান বিয়া নেপাতিবা কি হ'ব জানানে ঘৰলৈ বিয়া পাতি নিলে নেকি ঐ আমাৰ বিহু দলিৰে ছোৱালী নাচিব লাগে কোনোবা এতিয়া ওগুলো খুৱাই দিব লাগে